নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। বনকৰা কিশোরীক নির্যাতন চলাই রঙা ঘৰত সোমাল আৰক্ষী। ডিএসপি কিরণ নাথক গ্রেপ্তার গোলাঘাট আৰক্ষীৰ। দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত কৰ্মৰত আছিল ডিএসপিজন। পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হয় ডিএসপি কিরণ নাথক। বনকৰা কিশোরীক জানুৱাৰী মাহৰ পৰা নির্যাতন। ডিএসপি কিরণ নাথৰ কিশোরীগৰাকীৰ পিতৃক 500 টকা দি মেনেজ কৰিছিল ডিএসপিজনে। এজাহাৰ নিদিবৰ বাবে ধন যাচিছিল কিশোরীৰ পিতৃক। ইয়াৰ পূৰ্বে বনকৰা মহিলাক নির্যাতন চলাই গ্ৰেপ্তাৰ হৈছিল শুভ লক্ষ্মী দত্ত। ডিব্ৰুগড়ত আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ বাহনৰ পৰা জব্দ কৰা হৈছে নগদ 70,000 টকা। টিংৰাইট আৰক্ষীয়ে বাহনখনৰ পৰা জব্দ কৰে ধনৰাশি। অভিযানৰ সময়ত আৰক্ষীয়ে 2 ঘণ্টা ধৰি আবদ্ধ কৰি ৰাখে মনোজ ধানোৱাৰক। বিৰোধী ঐক্যৰ হোতা তথা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক তোলা ধুনা আপৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ বাবে ভূপেন বৰাই ধনৰ প্ৰলোভন দিয়াৰ অভিযোগ। বিৰোধীক ধ্বংস কৰিবলৈকে বিৰোধী ঐক্যক নাটক কৰা বুলি বিস্ফোৰক মন্তব্য। আইনক্সত আৰ্টিকল 370 চাই উৎফুল্লিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 বাতিলৰ আধাৰত নিৰ্মাণ কৰা হৈছে চিনেমাখন। মোদী চৰকাৰে অসাধ্য সাধন কৰা কাৰ্য প্ৰশংসা। মুখ্যমন্ত্ৰীৰ গৃহমন্ত্ৰী অমিত শ্বাহক আৰ্টিকল 370ৰ ৰিয়েল হিৰো আখ্যা মুখ্যমন্ত্ৰী। তামোলপুৰৰ ভূটান সীমান্তত ভয়ংকৰ বনজুই। ভূটান পাহাৰৰ পৰা অসমৰ দিশে বিয়পিছে বনজুই। জুই লেলিহান শিখাই আৱৰিছে পাহাৰৰ বৃহত্তৰ অঞ্চল। সীমান্তৰ গেৰেজ লাইনৰ সমীপৰ শুকানজুলি পাহাৰত অগ্নিকাণ্ডৰ ঘটনা। তামোলপুৰ ভূটানৰ পৰা আহিছে অগ্নি নিৰ্বাপক বাহিনী। ধুবুৰীৰ তামাৰহাটৰ বাঘ ডোকৰাত উত্তপ্ত পৰিস্থিতি। অবৈধ শিল বালি ব্যৱসায়ী আৰু বন বিভাগৰ মাজত সংঘাত। বন বিভাগে অবৈধভাৱে শিল বালি কঢ়িওৱা নাও জব্দ কৰাৰ পাছতে উত্তপ্ত পৰিস্থিতি। নাও জব্দ কৰাৰ পাছতে বন বিভাগৰ লোকক আক্ৰমণ কৰাৰ অপচেষ্টা। মায়ঙৰ কুসুমপুৰত শোকাবহ ঘটনা। পকৰীয়া নৈত পৰি সলিল সমাধি এটি 7 বছৰীয়া শিশুৰ। মৃত শিশুটি বিশাল দাস। সমনীয়াৰ সৈতে নৈত গা ধুবলৈ গৈছিল শিশুটিয়ে। নৈৰ পাৰত খেলি থাকোঁতে হঠাৎ নৈত পৰি যায় শিশুটি। স্থানীয় লোকে শিশুটিক উদ্ধাৰ কৰি ঝাৰগাঁও চিকিৎসালয়লৈ লৈ যায় যদিও চিকিৎসকে মৃত ঘোষণা কৰে। নগাঁৱত ইফতাৰক লৈ চলিল ৰাজনীতি। ৰকিবুল হুছেইনৰ ইফতাৰ পাৰ্টীত অনুপস্থিত প্ৰদ্যুৎ বৰদলৈ। ইফতাৰ পাৰ্টীত AICCৰ সম্পাদক পৃথ্বীৰাজ সাথেসহ কেইবাগৰাকীও কংগ্ৰেছ নেতা উপস্থিত। ৰহস্যজনকভাৱে অনুপস্থিত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ। তিতাবৰত সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন। তিতাবৰ বৰ এৰা গাঁৱৰ বৰনামঘৰত শ্ৰীমাদ ভাগৱত পাঠ অনুষ্ঠানত উপস্থিত মুছলমান ধৰ্মাৱলম্বী লোকসকল। মুছলমান ধৰ্মাৱলম্বী লোকসকলক শুশ্ৰূষা আয়োজকসকলৰ। কলিয়াবৰৰ বাগৰিত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা। চলন্ত ট্ৰাকৰ পাছফালে খুন্দা মাৰে এখন তীব্ৰবেগী ট্ৰাকে। গুৰুতৰভাৱে আহত ট্ৰাকখনৰ চালকক হাস্পতাললৈ প্ৰেৰণ। বহু সময় ধৰি ট্ৰাকত আবদ্ধ হৈ থাকে চালকজন। পুনৰবাৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত ভ্লাডিমিৰ পুটিন। 87% ভোটেৰে ইতিহাস ৰচিলে পুটিনে। সুদীৰ্ঘ 25 বছৰীয়া শাসন নিশ্চিত কৰি অনাগত 6 বছৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি হ'ল পুটিন। মিজোৰামৰ আইজলত ব্যৱসায়ীৰ হত্যাকাণ্ড। আৰক্ষীৰ তদন্তত ফাদিল চাঞ্চল্যকৰ তথ্য। ব্যৱসায়ীক হত্যা কৰাৰ অভিযোগত এগৰাকী যুৱতীক গ্ৰেপ্তাৰ। ধৃত যুৱতীয়ে স্বীকাৰ কৰিলে 52 বছৰীয়া ব্যৱসায়ীক হত্যা কৰাৰ কথা। কলিয়াবৰত দেওবাৰী নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। কলিয়াবৰ তিনিআলিত 3খন বাহনৰ মাজত সংঘৰ্ষ। নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় 3খন মালবাহী বাহন। দুৰ্ঘটনাগ্ৰস্ত বাহনতে আবদ্ধ হৈ পৰে এজন ট্ৰাক চালক। কেইবাঘণ্টা ধৰি চলোৱা অভিযানৰ অন্তত উদ্ধাৰ চালকক। ক্ৰমাৎ গৰম হৈছে শোণিতপুৰৰ নিৰ্বাচনী বতাহ। ব্যাপক নিৰ্বাচনী প্ৰচাৰত নামিছে কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু। শোণিতপুৰত মূল যুঁজখন কংগ্ৰেছ আৰু বিজেপিৰ মাজত হ'ব বুলি মন্তব্য প্ৰেমলাল গঞ্জু। অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীৰ বাবে এইবাৰ সহজ নহ'ব নিৰ্বাচন। নিৰ্বাচন আয়োগে প্ৰকাশ কৰা অনুসৰি দলে এগৰাকী অপৰাধৰ গোচৰ থকা প্ৰাৰ্থীক কিয় মনোনীত কৰা হ'ল তাৰ উপযুক্ত কাৰণ দৰ্শাব লাগিব। একে সময়তে সংবাদ মাধ্যমতো দিব লাগিব স্পষ্টীকৰণ। এইবাৰ স্বয়ং ডিএছপিৰ বিৰুদ্ধে বন্ধ কৰা নাবালিকাক যৌন নিৰ্যাতনৰ গোচৰ। দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীৰ ডিএছপি কিৰণ চন্দ্ৰ নাথৰ বিৰুদ্ধে এই অভিযোগ। শনিবাৰী নিশা দেৰগাঁও থানাত উত্তেজনাময় পৰিস্থিতি। বন্ধ কৰা নাবালিকাগৰাকীক ভয় ভাবুকিৰে দীৰ্ঘদিনৰে পৰা যৌন নিৰ্যাতন চলাৰ অভিযোগ ডিএছপিগৰাকীৰ বিৰুদ্ধে। অতি শীঘ্ৰে ডিএছপি কিৰণ চন্দ্ৰ নাথক বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ দাবী। হোজাইৰ ৰায়কটা কছাৰী গাঁৱত ভয়ংকৰ ঘটনা। কোলাত কেঁচুৱালৈ পথাৰৰ মাজত ৰৈ থকা মহিলাক হাতীৰ খুন্দা। হাতীৰ খুন্দাত কোলাৰ কেঁচুৱাৰ সৈতে পথাৰৰ মাজৰ খালত বাগৰি পৰিল মহিলাগৰাকী।
শনিবাৰে দেশৰ মুখ্য নিৰ্বাচন বিষয়াই ঘোষণা কৰিলে নিৰ্বাচনৰ সূচী। নিৰ্বাচনৰ দিন ঘোষণাৰ সমান্তৰালকৈ প্ৰকাশ কৰিলে নিৰ্বাচনৰ বিভিন্ন দিশ। নিৰ্বাচনৰ ফলাফলৰ অন্তত বিভিন্ন ৰাজনৈতিক দলে ইভিএমক দোষাৰোপ কৰাটোকে ব্যংগাত্মক ৰূপত চাইৰিৰে প্ৰকাশ কৰিলে মুখ্য নিৰ্বাচনী বিষয়া ৰাজীৱ কুমাৰে। লোকসভাৰ দিন ঘোষণাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে আৰম্ভণি কৰিলে প্ৰচাৰ অভিযানৰ। অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰীৰ NDA প্ৰাৰ্থীৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা। লোকসভাৰ দিন ঘোষণাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে দেওবাৰৰ পৰা এনেদৰে প্ৰচাৰ অভিযানত নামি পৰে। অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰীৰ NDA প্ৰাৰ্থীৰ সমৰ্থনত প্ৰথমখন নিৰ্বাচনী প্ৰচাৰ সভা। লোকসভাৰ সমান্তৰালকৈ বিধানসভা নিৰ্বাচনতো হ'বলগীয়া ৰাজ্যখনত প্ৰধানমন্ত্ৰীৰ সৈতে নিৰ্বাচনী প্ৰচাৰত ভাগ লয় প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে। নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে দেওবাৰে পুৱাৰ ভাগত অনুষ্ঠিত হয় মোদী চৰকাৰৰ কেবিনেট বৈঠক। কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে মোদী কেবিনেটে। প্ৰধানমন্ত্ৰী মোদীয়ে বাৰাণসীত বিজেপিৰ কাৰ্যকৰ্তা টিফিন পাৰ্টীৰ সৈতে ভাৰ্চুৱেল ব্যৱস্থাৰে যোগদান কৰে। কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাৰ অন্ত পৰে মহাৰাষ্ট্ৰৰ মুম্বাইত। সমগ্ৰ ভাৰতবৰ্ষত জুৰি কৰা এই ভাৰত জোড়ো যাত্ৰাত ভাগ ললে ৰাহুল গান্ধীয়ে। বৃহৎ সমদলৰ অন্তত সামৰণি পৰে কংগ্ৰেছৰ ভাৰত জোড়ো ন্যায় যাত্ৰা। ডিব্ৰুগড়ত বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ। চাবুৱা লাহোৱাল সমষ্টিৰ অসম গণ পৰিষদৰ কাৰ্যালয়ত উপস্থিত হয় সৰ্বানন্দ সোণোৱাল। সৰ্বানন্দ সোণোৱালক উষ্ম আদৰণি মিত্ৰজোঁটৰ নেতা কৰ্মীসকলৰ। মৰাণৰ চেপন চাহ বাগিচাত লুৰিণজ্যোতি গগৈ নিৰ্বাচনী প্ৰচাৰ। প্ৰচাৰ চলাই সৰ্বানন্দ সোণোৱালক বিফলতাৰ খলনায়ক আখ্যা লুৰিণজ্যোতি গগৈ। আমি প্ৰাণ দিম কিন্তু মিছা প্ৰতিশ্ৰুতি নিদিওঁ বুলি মন্তব্য লুৰিণজ্যোতি গগৈ। নিৰ্বাচন ব্যৱস্থাপনা সমিতিৰ 36টা বিভাগৰে হ'ব বৈঠক। প্ৰতিটো লোকসভা সমষ্টিৰ আৰু বিধানসভা সমষ্টিৰ উপ সমিতিৰে বৈঠকত বহিব কেন্দ্ৰীয় সমিতি। একোখনকৈ ফৰ্ম লৈ প্ৰতিটো পৰিয়ালৰ কাষ চাপিব বিজেপিৰ বিষয়ববীয়া। ৰাইজৰ প্ৰতিটো পৰিয়ালৰ সমস্যা, অভাৱ, অভিযোগ লিপিবদ্ধ কৰি সেইসমূহ দূৰ কৰাৰ ব্যৱস্থা কৰিব বিজেপিয়ে। গৌৰৱ গগৈক অপ্ৰতিদ্বন্দ্বী আখ্যা মীৰা বৰঠাকুৰৰ। তপন গগৈৰ সৈতে গৌৰৱ গগৈ তুলনাই নহয় বুলি মন্তব্য কংগ্ৰেছৰ গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ। পুৱাই পলাকবাৰী সমষ্টিত উপস্থিত হৈ মিৰ্জাৰ বৰকুচীৰ নিজেশ্বৰী মন্দিৰত আশীষ ললে মীৰা বৰঠাকুৰে। লোকসভা নিৰ্বাচনক লৈ সাজু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলা প্ৰশাসন। 26 এপ্ৰিলত দৰং ওদালগুৰি লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। দৰং জিলাৰ মঙলদৈ, চিপাঝাৰ আৰু দলগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত 835টা ভোটগ্ৰহণ কেন্দ্ৰ সাজু কৰা হৈছে। ভোটগ্ৰহণৰ বাবে দৰং ওদালগুৰি সমষ্টিত 3000 বিষয়া কৰ্মচাৰীক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। জিলাখনৰ মুঠ ভোটাৰৰ সংখ্যা 6,97,958। ইয়াৰ ভিতৰত পুৰুষ 3,53,683, মহিলা 3,44,260। ইতিমধ্যে পৰ্যাপ্ত EVM সাজু কৰা হৈছে দৰং জিলাৰ কাৰণে। যোৰহাটত ন বিজেপি নেতা ৰাণা গোস্বামীৰ শক্তি প্ৰদৰ্শন। বিজেপিত যোগদান কৰিয়েই ৰাজ্যিক উপসভাপতিৰ দায়িত্ব পোৱা ৰাণা গোস্বামীয়ে দেওবাৰে বিজেপিত যোগদান কৰোৱালে বহুকেইগৰাকী কংগ্ৰেছ নেতা কৰ্মীক। কংগ্ৰেছত খহনীয়া অব্যাহত। ধিং ব্লক কংগ্ৰেছৰ সাধাৰণ সম্পাদক আজিবুৰ ৰহমানৰ দল ত্যাগ। বহু সমৰ্থকক লগত লৈ বিজেপিত যোগদান। ৰহমানৰ বটদ্ৰৱাৰ কদমনি মণ্ডল সভাপতি আবু হানিফ মোল্লাৰো বিজেপিত যোগদান। নগাঁও লোকসভাৰ প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত যোগদান কংগ্ৰেছৰ নেতা কৰ্মীসকলৰ। বিজনীত বিজেপি মিত্ৰজোঁট সমৰ্থিত UPPL দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী। বিজনী চহৰস্থিত চিৰাং জিলা বিজেপি কাৰ্যালয়ত আদৰণি। কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ UPPL দলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী। বিৰোধী ঐক্য মঞ্চত ফাঁট মেলাৰ পাছত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰক মন্তব্য। ডিব্ৰুগড়ৰ আম আদমী পাৰ্টীৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ টকাৰ প্ৰলোভন দি মনোজ ধানোৱাৰক প্ৰাৰ্থিত্ব উঠাই ল'বলৈ ভূপেন বৰাই কৈছিল বুলি বিস্ফোৰক অভিযোগ আপৰ প্ৰাৰ্থীগৰাকীৰ। দেওবাৰে পুৱাই গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে কটাহবাৰীত চলালে নিৰ্বাচনী প্ৰচাৰ। গুৱাহাটী মহানগৰীৰ মৰা ভৰলু নৈৰ ওপৰত জাবৰ বুটলোৱা হওক আৰু চেফ ভৰলু কাৰ্যসূচীৰে ভোটাৰ ৰাইজক আকৰ্ষিত কৰাৰ চেষ্টা গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰা। মাজনিশা খোৱাঙৰ বাহনি পথাৰত নিৰ্বাচনী প্ৰচাৰ চলালে ডিব্ৰুগড়ৰ AJP প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ। নিৰ্বাচনৰ প্ৰচাৰ নহয়, যুক্তিৰে ৰাইজক ভোট দিবলৈ আহ্বান লুৰিণৰ। বিজেপিৰ প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক নিমাতী কন্যা তথা পৰিভ্ৰমী পক্ষী বুলি কটাক্ষ কৰে লুৰিণে।
আগন্তুক নির্বাচনক লৈ তৎপর প্রতিটো রাজনৈতিক দল শোণিতপুর সমষ্টিৰ মিত্রজোঁটৰ প্রার্থী রঞ্জিত দত্তক জয়ী কৰাৰ ক্ষেত্রত বিশেষ ভূমিকা গ্রহণ কৰিছে অসম গণ পৰিষদে। গহপুৰত অগপৰ সমর্থনত 40,000 ভোটাৰ থকাৰ দাবী, অগপৰ দাবী এতিয়াও বহু কংগ্রেছ কর্মীয়ে অসম গণ পৰিষদত যোগদান কৰিছে। সোণোৱালক লৈ গৌৰৱ কৰে ঘাটোৱাৰে, কেন্দ্রীয় মন্ত্রীসভাত সোণোৱালৰ স্থানক লৈ গৌৰৱান্বিত ঘাটোৱাৰ। কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালৰ সৈতে থকা সু সম্পর্কৰ কথাও ৰাজহুৱা কৰিলে কংগ্ৰেছ নেতা পৱন সিং ঘাটোৱাৰে। এ বি আই টি এৰ বার্ষিক সমাৰোহ সভাত একেলগে দেখিবলৈ পোৱা হল সর্বানন্দ সোণোৱাল আৰু পৱন সিং ঘাটোৱাৰক। 2024 লোকসভা নির্বাচন হব দেশৰ দ্বিতীয়টো দীর্ঘতম নির্বাচন। 1951 চনত হৈছিল দেশৰ প্রথমটো দীর্ঘতম লোকসভা নির্বাচন। 1951ৰ 25 অক্টোবৰত আৰম্ভ হোৱা নিৰ্বাচন শেষ হৈছিল 1952 চনৰ 21 ফেব্ৰুৱাৰীত। এইবাৰ 19 এপ্ৰিলৰ পৰা আৰম্ভ হ'বলগীয়া নিৰ্বাচনৰ সামৰণি পৰিব 1 জুনত। নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে শিৱসাগৰতো বিজেপিৰ তৎপৰতা বৃদ্ধি। বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈক বিপুল ভোটত জয়ী কৰোৱাৰ লক্ষ্যৰে ব্যাপক প্ৰচাৰ অভিযান আৰম্ভ কৰিছে গেৰুৱা বাহিনীয়ে। নিৰ্বাচনী প্ৰচাৰৰ কাম কাজ সুচাৰুৰূপে কৰিবলৈ বিধানসভা সমষ্টিয়ে সমষ্টিয়ে খুলিছে অস্থায়ী কাৰ্যালয়। সমান্তৰালকৈ বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ হৈ শিৱসাগৰত প্ৰচাৰ চলাব জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই। কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক 1.5 লক্ষাধিক ভোটত শিৱসাগৰ জিলাৰ পৰা লিড দিয়া হ'ব বুলি দাবী থাউৰাৰ প্ৰাক্তন বিধায়ক কুশল দুৱৰী। বাক্সাৰ শালবাৰীত অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী ইউজি ব্ৰহ্ম। কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিপুল ভোটত জয়ী হ'ব বুলি দাবী মন্ত্ৰী ইউজি ব্ৰহ্মৰ। মিত্ৰজোঁটে সমাগত নিৰ্বাচনত 12খনতকৈ অধিক আসন লাভ কৰিব বুলি মন্তব্য মন্ত্ৰীগৰাকীয়ে। কাজিৰঙা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে কামাখ্যা প্ৰসাদ তাচাই। মেৰাপানীত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে কামাখ্যা প্ৰসাদ তাচাই। সভাখনতে বিত্তমন্ত্ৰী অজন্তা নেওগে আশীৰ্বাদ দিয়ে কামাখ্যা প্ৰসাদ তাচাই। হাজোত বৰপেটা লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী দীপ বায়নৰ প্ৰচাৰ। হাজো ব্লক কংগ্ৰেছৰ মহিলাৰ এখন সভাত প্ৰচাৰ চলাই দীপ বায়নে ব্যক্তিৰ স্বাৰ্থ পৰিহাৰ কৰি দেশৰ হকে কাম কৰিবলৈ আমি ওলাই আহিছো বুলি মন্তব্য দীপ বায়নৰ। তামোলপুৰৰ গুৰেশ্বৰত বি পি এফ দলৰ নিৰ্বাচনী প্ৰচাৰ। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফৰ প্ৰাৰ্থী দুৰ্গা দাস বৰুৱাই প্ৰচাৰ চলাই দেওবাৰে। গুৰেশ্বৰৰ সহস্ৰাধিক কৰ্মীয়ে উষ্ম আদৰণি জনাই দুৰ্গা দাস বৰুৱাক। ওদালগুৰিত বিজেপিৰ নিৰ্বাচনী ৰণডংকা। কাৰ্যালয় মুকলি কৰি প্ৰচাৰত নামিল দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়াই। নিজৰ সমষ্টিত 5 লাখ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি ঘোষণা দিলীপ শইকীয়াৰ। মঙলদৈ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীক বাম দিব লাগিব বুলি কটাক্ষ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ। যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ বেয়াকৈ হাৰিব বুলি কয় সাংসদ দিলীপ শইকীয়াই। চৰাইদেউ মৈদামত পূৰ্বপুৰুষৰ আশীৰ্বাদ লৈ যোৰহাটত প্ৰচাৰ অভিযানত নামিল কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ। দেওবাৰে চৰাইদেউৰ 13খন চাহ বাগিচাত প্ৰচাৰ চলাই কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী। লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থীয়ে খেলিব বিচৰা নাই নিৰ্বাচন। প্ৰাৰ্থিত্বক লৈ কংগ্ৰেছ দলেও ল'ব পৰা নাই সিদ্ধান্ত। এতিয়াও লখিমপুৰত প্ৰাৰ্থী ঘোষণা কৰা নাই কংগ্ৰেছ দলে। বিজেপি বিধায়ক মানৱ ডেকাৰ মতে কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিব বিচৰা নাই লখিমপুৰত। এছিয়াছ চাইবুৰ ৰহমানৰ বিৰুদ্ধে নৰম বিভাগীয় কৰ্তৃপক্ষ। চাকৰি উভতাই পালে নিলম্বিত এছিয়াছ চাইবুৰ ৰহমানে। ৰহস্যজনকভাৱে বিভাগীয় তদন্ত নহ'ল চাইবুৰৰ বিৰুদ্ধে। গাঁওবুঢ়া কেলেংকাৰীৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল চাইবুৰ। এছিয়াছ চাইবুৰ ৰহমানৰ বিৰুদ্ধে চি এম ভিজিলেন্সত ৰুজু কৰা হৈছে 3টাকৈ গোচৰ। 90 দিনৰ ভিতৰতো ৰিপৰ্ট দাখিল কৰিব নোৱাৰিলে বিভাগে। কিছুদিন পূৰ্বে জেলৰ পৰা ওলাই আহিছিল চাইবুৰ ৰহমানে। অৱশেষত জেললৈ প্ৰেৰণ কৰা হ'ল প্ৰবঞ্চক বনজিৎ বৰ্মনক। নিতৌ পোহৰলৈ আহিছে বনজিতৰ ন কুকীৰ্তি। প্ৰবঞ্চনাৰ ঘটনাৰে নাম ভাঙোৰ খাইছিল পলাক্ষী দল বৰুৱা নামৰ যুৱতী এগৰাকীৰো। চেলেংহাট ৰেল ষ্টেচনত বনকৰ্মীৰ মৃতদেহ উদ্ধাৰ। ৰাতুল গগৈ নামৰ বনকৰ্মীৰ মৃতদেহ উদ্ধাৰ। বনকৰ্মীজনৰ কাৰ্যালয়ত মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ। জনৈক ভৰদ্বাজ উপাধিৰ বিষয়ে প্ৰহাৰ কৰিছিল গগৈ। বাক্সাৰ শিমলাত 5খনকৈ কয়লাভৰ্তি ট্ৰাক জব্দ। ভূটানলৈ গৈ থকা অৱস্থাত জব্দ কয়লাভৰ্তি ট্ৰাক কেইখন। আৰক্ষীয়ে আটক কৰিছে ট্ৰাক কেইখনৰ চালকক। শিৱসাগৰৰ পৰা ভূটানলৈ কয়লাখিনি সৰবৰাহৰ চেষ্টা। তেজপুৰৰ পৰা চুৰি হোৱা বাহন সামগ্ৰীত উদ্ধাৰ। পুৱতি নিশা তেজপুৰৰ পৰা চুৰি হৈছিল AS-12CC-2439 নম্বৰৰ বাহনখন। তেজপুৰ আৰক্ষীয়ে সামগ্ৰীৰ এজন স্থানীয় যুৱকৰ সহযোগিতাত সামগ্ৰীৰ সাপ্তাহিক বজাৰৰ সমীপৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় বাহনখন। দক্ষিণ শালমাৰাৰ ফুল কাটাৰীত হানি ট্ৰেপিং চক্ৰ উৎখাত। নিশা অভিযান চলাই 3 অপহৰণকাৰী গ্ৰেপ্তাৰ। বিহাৰ আৰক্ষী আৰু অসম আৰক্ষীৰ সহযোগত চলিছিল অভিযান। অপহৰণকাৰীৰ কবলৰ পৰা উদ্ধাৰ বিহাৰৰ অভিনন্দন কুমাৰক।
এনসিবি গুৱাহাটীর অভিযানত বৃহৎ পরিমাণের গাঞ্জা জব্দ। দেওবারে প্রায় 1200 কেজি গাঞ্জা সহ 2 সরবরাহকারী গ্রেপ্তার করে অভিযানকারী দলে। এখন ট্রাকেরে বহিরাজ্যলৈ সরবরাহের চেষ্টা করেছিল ধৃত দুয়ে। কলিয়াপুরের আমবাগানত জব্দ সুরাং কাঠের ফান্টা। কুঠরীরপরা জরিয়া অভিমুখে গিয়ে থাকা অবস্থাত কার্ডভর্তি বাহন জব্দ করে স্থানীয় রাইজে। সুরাং কাঠখিনি রাইজে জব্দ করার পিছতে ঘটনাস্থলীর পলায়ন করে বাহনখনের চালক। ডিঙর ধূপগুড়িত মুকলিকৈ চলিছে লাখ লাখ টকার জুয়া খেল। ডিঙর ধূপগুড়ি বজারের আজিজুল হক নামের লোকজনের ঘরত ইকরামুল হুসেন, কামাল উদ্দিন আর এমদাদুল ইসলামের নেতৃত্বত নিতেও চলিছে অবৈধ জুয়া খেল। সিরাজুলি মডেল হাসপাতালত চুরিকাণ্ড। নিশা সিরাজুলি চিকিৎসালয়ত কর্মরত চতুর্থ বর্গ কর্মচারী পূজা ডেকা আর নার্স ডালিমী বসুমতারীর আবাসিক গৃহত এই চুরিকাণ্ড। চোরে লুটি নিলে নগদ 27,000 টকার সোনার অলংকার আর সাইকেল। তেজপুর আরক্ষীর তৎপরতাত চুরি গাড়ি উদ্ধার। নিশা তেজপুর এক্স পুলিশ লাইনের চুরি হয়েছিল ছোটা মেজিক বাহনখন। নিশায় গৃহস্থই গাড়ি চুরি হওয়ার খবর দিয়ে আরক্ষীক। আরক্ষী গৃহস্থক চলা অভিযানত সামগুরীর বাহনখন উদ্ধার করবলে সক্ষম হয়। মেরাপানীর শিবাংপারত পথ দুর্ঘটনায় নিয়ন্ত্রণ হেরুয়ায় দুর্ঘটনায় পতিত হয় বাইক আরোহী। এই ভয়ঙ্কর দুর্ঘটনায় 26 ভূমিজ নামের ব্যক্তিজনের মৃত্যু হওয়ার এজন লোক আহত হয়। আহতজনক স্থানীয় চিকিৎসালয়ে ভর্তি। মরাণর আমগুড়ি ট্রেলর খুন্দাত এজনের মৃত্যু। ডিব্রুগড় অভিমুখী নাগাল্যান্ড এক্সপ্রেসের খুন্দাত থিতাতে নিহত হয় লোকজন। নিহত লোকজন মরাণ অভয়পুরের জিদ্দি হুসেন। ঘটনাস্থলীত উপস্থিত হয়ে মরাণহাট আরক্ষীর তদন্ত আরম্ভ। ওরাং উচ্চতর মাধ্যমিক বিদ্যালয়ের সম্মুখত ভয়াবহ পথ দুর্ঘটনা। অচিনাক্ত বাহনের খুন্দাত এজন লোকের মৃত্যু। মৃত লোকজন সমুয়া গাঁওয়ার মহেশ্বর রাভা। ঘটনাস্থলীর মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার প্রেরণ। রেশন কার্ড বিতরণের নামত দলগাঁওয়ের বহু দরিদ্র পরিয়ালের ধন সংগ্রহের অভিযোগ পোহরলে আহিছে। হাফিজুল ইসলাম নামের ব্যক্তিজনের বিরুদ্ধে ধন সংগ্রহের অভিযোগ। রেশন কার্ড বাছনির ক্ষমতার অপব্যবহার করে রেশন কার্ড প্রদানের নামত 3,000-4,000 টাকা পর্যন্ত ধন সংগ্রহ করার অভিযোগ হাফিজুল ইসলামের বিরুদ্ধে। দলগাঁওয়ের বহু দরিদ্র পরিয়ালের লোকের ধন আদায় দিয়ার পিছতো রেশন কার্ড লাভ নকরাত ক্ষুব্ধ হয়ে উঠেছে ভুক্তভোগী। ইতিমধ্যে হাফিজুল ইসলামের বিরুদ্ধে দলগাঁও থানাত ভুক্তভোগীয়ে দাখিল করেছে এজাহার। রহাত শিশুর স্বাস্থ্যক হেতালি খেলিছে রহা সংহত শিশু উন্নয়ন প্রকল্প। এই প্রকল্পর অন্তর্গত বহু অঙ্গনবাড়ি কেন্দ্রত এতিয়াও বিশুদ্ধ খোয়াপানীর হাহাকার করবল হয়েছে। বহু অঙ্গনবাড়ি কেন্দ্রের শিশুসকলে সেবন করবল হয়েছে বেলেগ দমকলের আইরনযুক্ত পানি। সচলর ধর্নাস্থলীত সংকল্প কর্মী সহায়িকার প্রতিবাদ। লোকসভা নির্বাচনের অধিসূচনা জারি করার পাছতেই দেওবার স্থগিত রখা হয়েছে সচলর ধর্না কার্যসূচী। দেওবারে প্রতিবাদস্থলীত উপস্থিত হয়ে সংকল্প কর্মী সহায়িকায় সরকারে করা প্রতারণার জবাব ভোটর জড়িয়ে দিব বলে হুঙ্কার দিয়ে। রঙিয়ার জওয়াহর নবোদয় বিদ্যালয়ের সম্মুখত ধর্ণাত বহিল বিদ্যালয়খনত কর্মরত শ্রমিক। সাফাই কর্মী থাকা সত্ত্বেও শ্রমিকসকলক শৌচালয় পরিষ্কার করব দিয়াক আপত্তি দর্শার বাবে বিদ্যালয়খনের কর্তৃপক্ষ কোনো ধরনের অগ্রিম জাননী নিদিয়াক শ্রমিককেইজনক কর্মের অব্যাহতি দিয়ে। বজালীর ধুমারকুর দৈনিক বজারত অগ্নিকাণ্ড। বিদ্যুৎ পরিবাহী তারের জুই সূত্রপাত হয়ে 6 ব্যবসায়িক প্রতিষ্ঠান সম্পূর্ণরূপে ভস্মীভূত। অগ্নিকাণ্ডত কেবা লক্ষাধিক টাকার সা সম্পত্তি যা। অগ্নি নির্বাপক বাহিনীর তৎপরতা জুই নির্বাপন। তামুলপুর জেলা সদরের ঘগ্রা চকত অগ্নিকাণ্ড। নরেন্দ্র মেডিকেল স্টোর আর LIC প্রিমিয়াম কেন্দ্র সংঘটিত হয় এই অগ্নিকাণ্ড। ভয়াবহ অগ্নিকাণ্ডত কেবা লাখ টাকার ক্ষয়ক্ষতি হওয়ার সন্দেহ। অগ্নি নির্বাপক বাহিনী আর স্থানীয় লোকের সহযোগত জুই নির্বাপন। জামুগুড়িহাটর উত্তর অঞ্চলের 1 মরিখুঁটির ত্রিলোচন উপাধ্যায় নামের লোকজন এক জটিল রোগত আক্রান্ত। আর্থিক অনাতনের বাবে বিগত ছমাস ধরে এই জটিল রোগত আক্রান্ত হয়ে আছে ত্রিলোচন উপাধ্যায়। রোগাক্রান্ত লোকজনের উন্নত চিকিৎসার ব্যবস্থা করবলে মুখ্যমন্ত্রীক আহ্বান অসহায় পরিয়ালদল। মহানগরীর জোরোদর উদনিয়া সেতুর তলত নির্মাণ হব দুটাক শৌচাগার। নুমলীগড় শোধানাগারের সহযোগত নির্মাণ হব শৌচাগার দুটা। এই শৌচালয় কেটা নির্মাণ করে উলিয়াব লায়ন্স ক্লাবে। অতি কম মূল্যের বিনিময়ত এই সুবিধা লাভ করব গুয়াহাটীবাসী। কলিয়াপুরত 23 মার্চের 3 হাজারী ভাওনা। 4 খলাত প্রদর্শন করা হব 8 ভাওনা। যাক এতিয়া যুদ্ধকালীন প্রস্তুতি হাতবরের হাজারত। দেওবারে মন্ত্রী কেশব মহন্ত উপস্থিত হয়ে প্রস্তুতির সম্পর্কে বুঝ লোতে দিহা পরামর্শ আগবায়। হুজাইত রায়কোটা কছারী গাঁওয়াত বন্যহস্তির উপদ্রব। খাদ্যর সন্ধানত ওলাই অহা এটা হাতিয়ে এগারী মহিলাক আক্রমণ করার সৌভাগ্যক্রমে রক্ষা পড়ে মহিলাগীর প্রাণ। এই ঘটনায় আহত হওয়া মহিলাগীর নাম ডিমুলি কেম্প্রাই। কাজিরঙা রাষ্ট্রীয় উদ্যানের অন্তর্গত গাইটাপুত মৃত গঁড় উদ্ধার।
গড়টো গাইটাপু বন শিবিরৰ কৰ্মীসকলে নদীৰ পাৰত লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। বৃদ্ধ হোৱাৰ বাবে গড়টোৰ মৃত্যু হোৱাৰ সন্দেহ। অক্ষত অৱস্থাত থকা গড়টোৰ খৰ্গ উদ্ধাৰ কৰিছে বন বিভাগৰ লোকে। নিশা মহানগরীর রাজপথত হরিণার মুক্ত বিচরণ। খাদ্যর সন্ধানত চিড়িয়াখানার উলাই আহিছিল হরিণাটোয়ে। কুকুরের আক্রমণত আঘাতপ্রাপ্ত চিড়িয়াখানার উলাই অহা হরিণাটো আরক্ষী আর বন বিভাগের দল নারিকল বস্তি অঞ্চলত উপস্থিত হয় যদিও হরিণাটো ধরবলে সক্ষম নহল। গুজরাট বিশ্ববিদ্যালয়ত চারিজন বিদেশী ছাত্রক প্রহার দুর্বৃত্তর। হাসপাতালত ভর্তি করা হয়েছে আহত ছাত্রকেজনক। আফগানিস্তান, উজবেকিস্তান, শ্রীলঙ্কা আর বাংলাদেশের ছাত্রকেজনে বিশ্ববিদ্যালয় চৌহদত নিশা নামাজ পড়িছে। মসজিদত নামাজ পড়বলে গই মারপিট করেছিল ছাত্রকেজনক। আরক্ষী একটা গোচর রুজু করে তদন্ত আরম্ভ করেছে। ঘটনার সময় দুর্বৃত্তর দলটোয় কেইখনমান মোটরসাইকেলও ভাঙি পেলায়। দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল পুনের ইডির সমন। দিল্লির আবকারী দুর্নীতির গোচরত কেজরিওয়ালক নভেম্বর সমন জারি। 21 মার্চত কেজরিওয়ালক পুনের কেন্দ্রীয় তদন্তকারী সংস্থার কার্যালয়ত হাজির হওয়ার নির্দেশ। রাশিয়ার রাষ্ট্রপতি নির্বাচনত সাইবার আক্রমণ। সাইবার আক্রমণত বিকল হয়ে পড়ল রাশিয়ার ভোটিং পোর্টেল। শনিবার ভোটিং পোর্টেলত প্রায় 30,000 সাইবার আক্রমণ। রিমোট ইলেকট্রনিক ভোটিং মেশিনতো 1,60,000টা সাইবার আক্রমণ। আমেরিকা আর ব্রিটেনের এই সাইবার আক্রমণের অভিযোগ। প্রসিদ্ধ পাঞ্জাবী গায়ক সিদ্ধু মুসেওয়ালার ঘরত পুনের এবার শুনবলে পয়া হয়েছে শিশুর কলকলনি। মাতৃ শরণ কৌরে জন্ম দিলে পুত্র সন্তান। মুসেওয়ালার পিতৃ বলকর সিংয়ে নিজেই ইনস্টাগ্রামত দেব শিশুটির ফটো শেয়ার করে এই তথ্য সদরি করেছে। 26 মার্চত গুয়াহাটীত অনুষ্ঠিত হব ফিফা বিশ্বকাপের যোগ্যতা নির্ণয়কারী খেল। ভারত আর আফগানিস্তানের মাজত হব খেল। 23 মার্চত গুয়াহাটী আহি দুইটা দলের খেলোয়াড়সকলে পাবহি। বুক মাই শোর জড়িয়ে টিকটর অনলাইন বিক্রি আরম্ভ। ভয়ঙ্কর খরাঙর কবলত বিশ্বনাথ চারিআলির গড়েহাগি গাঁও। এটুপি পানির বাবে হাহাকার করা অঞ্চলটির লোকে বরষুণের আঘাত পাতিলে ভেকুলির বিয়া। কৃষি পথারত পানি নোহার বাবে ভয়ঙ্কর সংকটের সম্মুখীন হয়েছে অঞ্চলবাসী। আনকি পশু পক্ষীও খাবলে নোপা হয়েছে পানি। আগন্তুক নির্বাচনক ধুবুরী জেলা আয়ুক্তর সংবাদমেল। নাকা চেকিং ফ্লাইং স্কোয়াড টিমর দ্বারা রাজপথত চলিব তালাচী। ধুবুরী লোকসভা সমষ্টিত মোট ভোটারের সংখ্যা 26,43,403। জেলাখনত মোট 3,024টা ভোটগ্রহণ কেন্দ্রত হব ভোটগ্রহণ। যোরহাটত গৌরব গগৈক পরাভূত করবলে বিজেপি আগবাড়িছে রণকৌশল অনুসরি। রানা গোস্বামীর নেতৃত্বত বহু কংগ্রেস কর্মী নেতাই দেওবারে যোগদান করলে বিজেপিত। মন্ত্রী পীযূষ হাজরিকার মতে গৌরব গগৈ নিজিকাটো নিশ্চিত, কারণ যোরহাট নির্বাচন খেলবলে আত্মবিশ্বাস নাই। লোকসভা নির্বাচন সন্দর্ভত নলবারী জেলা আয়ুক্তর সংবাদমেল। জেলাখনত আছে মোট 6,13,830 ভোটার। জেলাখনত 100 বছর গড়া ভোটারের সংখ্যা হয়েছে 24। এইবার 27 ভোটার সকলের ভোট ঘরতে গ্রহণ করব আয়োগে। লোকসভা নির্বাচনের প্রস্তুতি সন্দর্ভত ডিফু জেলা আয়ুক্তর সংবাদমেল। ডিফু লোকসভা সমষ্টিত মোট ভোটারের সংখ্যা 8,93,058। ডিফুর দ্বিতীয় পর্যায়ত অনুষ্ঠিত হব ভোটগ্রহণ। টিংখঙত কংগ্রেসে ত্যাগ করে আপত যোগদান করলে সহস্রাধিক লোকে। আপর প্রার্থী মনোজ ধানোৱাৰ নেতৃত্বত অনুষ্ঠিত হয় এই যোগদান কার্যসূচী। চাহ মজদুর আদিবাসী কংগ্রেস ত্যাগ করে আপত যোগ দিলে মহাবীর বাস্কে। টিংখঙত কংগ্রেসের আপত যোগদান সহস্রাধিকর। গুয়াহাটী মহানগরীত পুনের যুবতী নিরুদ্দেশের ঘটনা। গীতানগরের গুরুকুল স্কুলের সমীপর নিরুদ্দেশ হয়েছে দুগারী যুবতী। শনিবার নিশার সন্ধানহীন হয়ে আছে সন্তোষী কুমারী আর সুমন কুমারী নামের যুবতী দুগারী। বিগ ফাইটের বাবে সাজু হয়েছে রাজ্যের 14টা সমষ্টির প্রার্থী। ডিব্রুগড়, যোরহাট, গুয়াহাটী, ধুবুরী, নগাঁও, কোকরাঝার সমষ্টিত আকর্ষণীয় হব নির্বাচনী যুঁজ। ভোটযুদ্ধত রাজ্যের রথী মহারথী অবতীর্ণ। নির্বাচনের দিন ঘোষণার পাছতে প্রতি সমষ্টির নির্বাচনী প্রচার অভিযানত নামিছে সকল প্রার্থী। ডিব্রুগড়, যোরহাট, গুয়াহাটীত গাঁয়ে গাঁয়ে গই প্রার্থীর প্রচার। যোরহাটত বৃহৎ সংখ্যক লোকের বিজেপি যোগদান। সমষ্টিয়ে সমষ্টিয়ে ভোট বিচারি প্রার্থীর নির্বাচনী প্রচার। গুয়াহাটী লোকসভা সমষ্টির প্রার্থী মীরা বরঠাকুরের নির্বাচনী প্রচার। গোটাহবাড়ীত চলালে নির্বাচনী প্রচার। গুয়াহাটির মরা ভরলু নদীর উপর জাবর বুটলুয়া হক আর সেভ ভরলু কার্যসূচীর ভোটারক আকর্ষিত করার চেষ্টা। জাগিরোডর নেলিত ডিফু লোকসভা সমষ্টির কংগ্রেস প্রার্থী জয়রাম ইংলেক। পশ্চিম কার্বি আংলঙত নির্বাচনী প্রচার প্রার্থীগুলির বিজেপি কঠোর সমালোচনা জয়রাম ইংলেকর। নির্বাচনী আচরণবিধি বলবতর পাছতে নিয়ম ভঙ্গ উত্তর গুয়াহাটীত। জেলা আয়ুক্তর কার্যালয়ের সম্মুখতে ওলমি আছে প্রধানমন্ত্রী মুখ্যমন্ত্রীর হর্ডিং। সরকারি আসনি প্রচারের হর্ডিং এটিও আড়ি থা আছে। প্রশাসনে গ্রহণ করা নাই কোনো ব্যবস্থা।
বিরোধী দলের মাজত বিভাজনে বরপেটাত নিশ্চিত করব মিত্রজোটর জয়। এই মন্তব্য বরপেটা লোকসভা সমষ্টির মিত্রজোটর প্রার্থী ফণীভূষণ চৌধুরীর। গুয়াহাটির বুন্দাত ডিন্ডুপুরতে ধন লুটি নিলে এজন লোকের এটিএম কার্ড সলাই, এজন লোকের লুটি নিলে 40,000 টাকা, এজন অবসরপ্রাপ্ত বিষয়ের কৌশলে দুর্বৃত্ত লুটি নিলে ধনখিনি। গুয়াহাটির বুন্দাস্থিত স্টেট ব্যাংকের এটা এটিএমের লুটি নিলে ধন। সন্দীনাম ডেকা নামের লোকজনের 5,000 টাকা উলিয়াইছিল এটিএমের। সেই সময়তে এজন দুর্বৃত্ত পিছফালের কৌশলে মিনি স্টেটমেন্ট চাবলে কৈছিল আর তারপিছতে লোকজনের একাউন্টের নাইকিয়া হল ধনখিনি। কোকরাঝার জেলা আয়ুক্ত প্রদীপ কুমার দ্বিবেদীর সংবাদমেল। এক নম্বর কোকরাঝার জনজাতি লোকসভা সমষ্টিক কেইবাটাও তথ্য সদরি। কোকরাঝার সমষ্টিত মোট ভোটার 14,70,270। নির্বাচনের সময় সমষ্টির প্রতিটি স্থানতে থাকিব নির্বাচন আয়োগের চোকা দৃষ্টি। আর নলবারীর গোবরদল পদ্মপাড়া চকত মহাবিষ্ণু যজ্ঞ দেওবারের তিনদিনিয়া কার্যসূচী আরম্ভ হয়েছে। মহাবিষ্ণু যজ্ঞ বিশ্ব শান্তির এই যজ্ঞর আয়োজন করা হয়েছে। 5 শতাধিক মহিলায় মরা পাগলে দিয়া নৈর শোভাযাত্রা করলে আর আহরণ করলে জল। আর ইয়ার সঙ্গে দ্রুত সংবাদের বিদায় লো। নমস্কার। ভারতের গৌরব।